নমস্কাৰ, বিশেষ সংবাদলৈ ষ্টুডিঅ'ত মই সুশীল পাটোৱাৰি। আজি 87 সংখ্যক বায়ুসেনা দিৱস। আজিৰ এই দিনটোতে ভাৰতীয় বায়ুসেনাত অন্তৰ্ভুক্ত হ'ল ৰাফাল যুদ্ধ বিমান, যিখন যুদ্ধ বিমানক লৈ সমগ্ৰ দেশত বিতৰ্ক। লোকসভা নিৰ্বাচনত কংগ্ৰেছ দলৰ প্ৰধান নিৰ্বাচনী ইছ্যু হৈ পৰিছিল ৰাফাল বিমান, আৰু আজিৰ তাৰিখত সৈন্য বাহিনীকে আদি কৰি দেশৰ প্ৰধানমন্ত্ৰীলৈ সকলোৰে মুখত হাঁহি সকলো গৌৰৱান্বিত, কাৰণ ৰাফাল বিমান ভাৰতৰ বায়ুসেনাত অন্তৰ্ভুক্ত হ'ল। কিন্তু কিয় ৰাফালক লৈ ইমান চৰ্চা? বিশ্বৰ ঘাতক যুদ্ধ বিমানৰ অন্যতম ৰাফাল, ফ্ৰান্সৰ এই ৰাফাল বিমানৰ গৰাকী এমুঠিমান দেশেই শেহতীয়াকৈ ভাৰতো এই তালিকাত অন্তৰ্ভুক্ত হ'ল। ভাৰতত ইতিমধ্যে আছে সুখয় বিমান, কিন্তু সুখতকৈ ডেৰ গুণ শক্তিশালী এই ৰাফাল বিমান। সুখয়ৰ লক্ষ্যভেদৰ ক্ষমতা 450 কিলোমিটাৰ আৰু ৰাফালৰ লক্ষ্যভেদ ক্ষমতা 780-1155 কিলোমিটাৰ। আৰু কি আছে ৰাফালত? ৰাফালত আছে দুটাকৈ ইঞ্জিন, SNECMৰ M882 ইঞ্জিন সংযুক্ত কৰা আছে ৰাফাল বিমানত। আকাশমাৰ্গতে ইন্ধন ভৰাব পাৰে ৰাফাল যুদ্ধ বিমানে। এই ক্ষেত্ৰত আকাশতেই এখন ৰাফালে আনখন ৰাফালক ইন্ধন যোগান ধৰিব পাৰে। ৰাফালৰ দৃষ্টিৰ পৰিধিৰ বাহিৰতো লক্ষ্যভেদ কৰাৰ ক্ষমতা আছে। METEORৰ ক্ষেপণাস্ত্ৰৰ জৰিয়তে ৰাফালে দৃষ্টিৰ পৰিধিৰ বাহিৰতো নিখুঁতভাৱে লক্ষ্যভেদ কৰিব পাৰে। এই ক্ষেপণাস্ত্ৰৰে 100 কিলোমিটাৰ দূৰ পৰ্যন্ত শত্ৰুপক্ষৰ বিমান ধ্বংস কৰিব পাৰে ৰাফালে। অন্য এবিধ ক্ষেপণাস্ত্ৰ যাক জনা যায় SCALP, যাৰ জৰিয়তে 300 কিলোমিটাৰ দূৰত্বত থকা ভূপৃষ্ঠৰ লক্ষ্যত আঘাত হানিব পাৰে ৰাফালে। অন্য এবিধ শক্তিশালী ক্ষেপণাস্ত্ৰ কঢ়িয়ালৈ ফুৰিব পাৰে এই বিধ্বংসী ৰাফাল বিমানে। এই ক্ষেপণাস্ত্ৰক জনা যায় AASM, যাৰ সৈতে সংযুক্ত হৈ আছে GPS ছিষ্টেম। ইয়াৰ জৰিয়তে যিকোনো লক্ষ্য খেদি খেদি ধ্বংস কৰিব পাৰে ৰাফালে। ৰাফালৰ ককপিটো বিশেষভাৱে নিৰ্মিত। ককপিটৰ ভিতৰত আছে অত্যাধুনিক সুবিধা, লক্ষ্য ভেদ কৰিবৰ কাৰণে এয়াৰক্ৰাফ্টত নিয়া যন্ত্ৰৰ তথ্য, অভিযানৰ সমস্ত তথ্য আৰু ফায়াৰিঙৰ সবিশেষ তথ্য মজুত থাকে ৰাফাল বিমানৰ মনিটৰত। এয়াৰক্ৰাফ্টখনৰ বাহিৰৰ সকলো দৃশ্য বিশেষ চেন্সৰৰ জৰিয়তে দৃশ্যমান হৈ থাকে মনিটৰত। সেয়ে যিকোনো কোণৰ পৰা আহিব পৰা আঘাত আগতীয়াকৈ লাভ কৰে পাইলটে। একে সময়তে ৰাফালে 8টা লক্ষ্যত আঘাত আনিব পাৰে। ৰাফালৰ ৰাডাৰ ব্যৱস্থা সুখয় বিমানতকৈ বহু গুণেই শক্তিশালী। ৰাফালত সংযুক্ত থাকে জামাৰ, যাৰ জৰিয়তে নিষ্ক্ৰিয় কৰিব পাৰি বিভিন্ন ধৰণৰ দূৰনিয়ন্ত্ৰিত ক্ষেপণাস্ত্ৰ বা অস্ত্ৰ। শত্ৰুৰ ক্ষেপণাস্ত্ৰ ধৰা পেলাবৰ বাবে ৰাফালত সংযুক্ত থাকে বিশেষ ব্যৱস্থা। সেয়ে শত্ৰুপক্ষৰ আক্ৰমণৰ পৰা হাত সাৰিবলৈ ৰাফাল অন্য যুদ্ধ বিমানতকৈ উৎকৃষ্ট বুলি বিবেচিত হৈ আহিছে সমগ্ৰ বিশ্বত। ভাৰতৰ বায়ুসেনাত অন্তৰ্ভুক্ত হোৱা ৰাফাল বিমান বিশেষভাৱে নিৰ্মাণ কৰা হৈছে। অন্ততঃ ভাৰতৰ পৰিৱেশত চলিব পৰাকৈ এই ৰাফাল বিশেষভাৱে নিৰ্মাণ হৈছে। বিশেষকৈ লেহৰ দৰে দুৰ্গম অঞ্চলত অৱতৰণ তথা আক্ৰমণ কৰাৰ সুবিধা আছে ভাৰতক বিক্ৰী কৰা এই ৰাফাল বিমানত। ভাৰতৰ বায়ুসেনাত অন্তৰ্ভুক্ত হ'ব 36খনকৈ ৰাফাল বিমান, যাৰ বাবে প্ৰতিবেশী ৰাষ্ট্ৰ শংকিত হৈ পৰিছে এই ৰাফাল বিমানক লৈ। এই পৰ্যন্ত চীন কিম্বা পাকিস্তানৰ হাতত ৰাফালৰ সমকক্ষ যুদ্ধ বিমান মজুত নাই। এনেবোৰ কাৰণতে ৰাফাল আজি বিশ্বজুৰি চৰ্চিত। ৰাফালৰ গতিবেগ কিমান শুনিলে আপুনি আচৰিত হ'ব। এঘণ্টাত ৰাফালে গতি কৰিব পাৰে 1115 কিলোমিটাৰ আৰু লক্ষ্যভেদৰ ক্ষমতা 1850 কিলোমিটাৰ লক্ষ্যটো আঘাত হানিব পাৰে ৰাফাল বিমানে। 1 মিনিটত 18,288 মিটাৰ উচ্চতালৈ যাব পাৰে ৰাফাল বিমান। ৰাফালে প্ৰথম যুদ্ধত অংশ লৈছিল আফগানিস্তানত। নাটো বাহিনীৰ হৈ যুদ্ধত নামিছিল ৰাফাল, যাক নিয়ন্ত্ৰণ কৰিছিলে আমেৰিকাই, আৰু আফগানিস্তানক টচ নচ কৰি পেলাইছিল ৰাফালে।
আৰু ইয়াৰ পিছতেই ৰাফালক লৈ সমগ্র বিশ্বত বিশেষভাৱে চৰ্চা চলিছিল। ৰাফালৰ ক্ষমতাক লৈ বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ বিতৰ্ক হৈছিল। দ্বিতীয়বাৰ ৰাফালে চমক দেখুৱাইছিল ছাদ্দাম হুছেইনৰ ইৰাকত। সেই সময়ত ইৰাক আৰু ছিৰিয়াৰ আইছিছ উগ্ৰপন্থীক দিশাহাৰা কৰি তুলিছিল এই ৰাফাল বিমানে। আৰু এয়াই ৰাফাল বিমানৰ ক্ষমতা, যাৰ বাবে ৰাফালক লৈ সৰব চৰ্চা। কাৰোবাৰ টোপনি সৰিছে, কাৰোবাৰ মুখত হাঁহি বিৰিঙিছে, আৰু যাৰ কাৰণে ৰাফালৰ শক্তি আহৰণৰ কাৰণে প্ৰতিখন দেশে উৎসুক। আৰু শেহতীয়াকৈ ফ্ৰান্সে ভাৰতৰ সৈতে যি চুক্তি কৰিলে, আৰু সেই চুক্তি মৰ্মে প্ৰথমখন ৰাফাল বিমান ভাৰতক যোগান ধৰিলে। আৰু ইয়াৰ পিছত একাধিক্ৰমে অন্য 35খন ৰাফাল বিমান ভাৰতলৈ আহিব। আৰু ইয়াৰ পিছতো ৰাফাল বিমান আহিব ভাৰতলৈ, কিন্তু সেই ৰাফাল বিমানসমূহ নিৰ্মাণ হ'ব ভাৰতৰ ভূমিত। সেয়াও এক চুক্তিৰে অংশ। মুঠৰ ওপৰত ক'ব পাৰি ভাৰতীয় বায়ুসেনা এতিয়া পূৰ্বতকৈ বহু বেছি শক্তিশালী। আগৰ যি শক্তি আছিল এই ৰাফাল বিমানৰ অন্তৰ্ভুক্তিয়ে ভাৰতক বহু ওপৰলৈ লৈ গ'ল, যাৰ কাৰণে আজি চীনৰ দৰে দেশৰ বাবে মূৰৰ কামুনি হৈ পৰিছে ভাৰত। নিশ্চয়কৈ পৰৱৰ্তী সময়ত ৰাফালৰ শক্তিক লৈ ভাৰতে কোন দিশে আগবাঢ়ে সেয়া চৰ্চিত হ'ব, সেয়া আলোচনা হ'ব। নমস্কাৰ।